আজি আমি জানিম ট্ৰিক্সৰ সহায়ত কোন খেলত কিমানজন খেলুৱৈ থাকে আমি কেনেকৈ মনত ৰাখিম আৰম্ভ কৰিছোঁ বেডমিণ্টনৰ পৰা বেডমিণ্টনত আমি জানোৱেই ছিংগলছত থাকে এজন আৰু ডাবলছত থাকে দুজন এইটো মনত ৰাখিবলৈ ট্ৰিক্সৰ প্ৰয়োজন নহ'ব তাৰপিছত আহিছোঁ বেচবল এতিয়া বেচবলত কিমানজন প্লেয়াৰ থাকে বুলি ক'লে ক'ব লাগিব বেচবলত থাকে ট'টেল নজন প্লেয়াৰ কেনেকৈ মনত ৰাখিম এতিয়া আমি এই বেচবল শব্দটোত এছ এটা লগাই দিম বি এ এছ ই বি এ ডবল এল এছ বেচ বলছ ট'টেল কেইটা হ'ব লেটাৰ নটা গতিকে বেচ বলত নটা প্লেয়াৰ থাকে এনেকৈ আমি মনত ৰাখি থৈ দিম মনত থাকিব দ্বিতীয়তে আহিছোঁ বাস্কেট বল বাস্কেট বলত কিমানজন প্লেয়াৰ থাকে বাস্কেট বলৰ প্লেয়াৰ থাকে পাঁচজন কেনেকৈ মনত ৰাখিম বাস্কেট বল অৰ্থাৎ বাস্কেট বুলি মনত ৰাখিম বাস্কেটত আছে ট'টেল দহটা যেনিবা কমলা কিয় দহটা এই বাস্কেটবল শব্দটোত লেটাৰ আছে দহটা গতিকে দহটা কমলা তাৰে পাঁচটা লৈ গ'ল বুলি ধৰিম থাকিল ইমান পাঁচটা গতিকে বাস্কেটত পাঁচটা কমলা ৰৈ গ'ল অৰ্থাৎ পাঁচজন খেলুৱৈৰে বাস্কেটবল খেলা হয় মনত থাকিব তাৰপিছত আহিছোঁ স্নৌকাৰ স্ন'কাৰত এজন থাকে এইটো এজন থকাখিনি আৰু টিক্সৰ সহায়ত মনত ৰাখিবলৈ দৰকাৰ নাই বক্সিঙত থাকে এজন আমি বক্সিং বক্সিং চাই থাকোঁ এজন ছিংগল ছিংগল খেলে ডাবল খেলে নেকি নে নেখেলে গতিকে এটা টীমত এজনেই থাকে তাৰপিছত আহিছোঁ চেছ চেছতো সেই এজনেই থাকে এফালে এজন থাকে আনফালে এজন থাকে অৰ্থাৎ এটা ফালে অৰ্থাৎ এটা টীমত এজনেই প্লেয়াৰ থাকে আমি অকল পৰীক্ষাৰ ফালৰ পৰা দৰকাৰী দৰকাৰী খেলসমূহৰ কথা আলোচনা কৰি গৈ থাকিম এইবাৰ আহিছোঁ ফুটবল ফুটবলত আমি জানোৱেই এঘাৰটা খেলুৱৈ থাকে এঘাৰজন খেলুৱৈ থাকে এটা দলত তাৰপিছত আহিছোঁ গল্ফ গল্ফৰ কোনো নিৰ্দিষ্ট নহয় তেনেকুৱা কোনো নিৰ্দিষ্ট প্লেয়াৰ তেনেকৈ নিৰ্দিষ্ট সংখ্যক প্লেয়াৰ নাথাকে তাৰপিছত আহিছোঁ হকী হকীৰ এঘাৰটা মনত থাকিব হকী ফুটবল ক্ৰিকেট এইবোৰ সকলোৰে এঘাৰটা এঘাৰজনকৈ প্লেয়াৰ থাকে তাৰপিছত আহিছোঁ কাবাডী এই কাবাডীৰ এই ৱৰ্ডটো চোৱা কাবাডী কে এ বি এ ডাবল ডি আই কেইটা আছে ট'টেল সাতটা সাতটা লিটাৰ আছে গতিকে কাবাডীত থাকিব সাতজন প্লেয়াৰ মনত থাকিব এইবাৰ চোৱা খ' খ'টো এতিয়া কেনেকৈ মনত ৰাখিম মনত ৰাখিবই লাগিব গতিকে খ' খ'ত প্লেয়াৰ থাকে ট'টেল নটা কেনেকৈ মনত ৰাখিম এই খ স্পেলিংটো চোৱা কে এইচ ও কে এইচ অ' আমি আৰু এটা কে এইচ অ' যোগ কৰি দিম তাৰ ফলত কি হ'ব তিনিটা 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 নটা নটা হ'ব ইয়াৰ লেটাৰ গতিকে ট'টেল প্লেয়াৰো হ'ব ইয়াত নজন মনত থাকিব এইবাৰ চোৱা নেট বল নেট বলৰ কেইটা লেটাৰ আছে এন ই টি বি এ ডবল এল নেট বল সাতটা আছে গতিকে ইয়াৰ খেলুৱৈ হ'ব সাতজন মত থাকিব এইবাৰ পল' পি অ' এল অ' পল' পল'ত কেইজন খেলুৱৈ থাকে ইয়াতো মিলি আছে ধুনীয়াকৈ পি অ' এল অ' পল' পল'ত থাকে চাৰিজন হ'ব মনত থাকিব মনত ৰখাৰ ইয়াতকৈ আৰু সহজ উপায় কি হ'ব পাৰে এইবাৰ আহিছোঁ ৰাগবী ফুটবল ৰাগবী ফুটবলৰ ট'টেল প্লেয়াৰ থাকে পোন্ধৰজন ইয়াত ট'টেল লেটাৰ থাকিব তেৰটা আমি ৰাগবীৰ পিছত এচ এটা লগ কৰি দিম ফুটবলৰ পিছত এচ এটা লগ কৰি দিম পোন্ধৰ হৈ গ'ল গতিকে খেলুৱৈ হ'ব পোন্ধৰজন মনত থাকিব ৰাগবী ফুটবল ইয়াত যথেষ্ট সংখ্যক খেলুৱৈ থাকে বাকীবোৰ খেলতকৈ অকণমান বেছি খেলুৱৈ থাকে এনেকৈ আমি মনত ৰাখিব পাৰিম টেবুল টেনিছত কিমানজন খেলুৱৈ থাকে টেবুল টেনিছ হ'ল বেডমিণ্টনৰ নিচিনাই ছিংগল ছিংগলছত এজন আৰু ডাবলছত দুজন প্লেয়াৰ থাকে আৰু টেনিছত আচলতে বেডমিণ্টন টেবুল টেনিছ আৰু টেনিছ এইখিনি বৰ বিশেষকৈ মনত ৰাখিবলৈ দৰকাৰ নাই কাৰণ ইয়াত ছিংগলছত এজন আৰু ডাবলছত দুজন থাকে এই তিনিওটা খেলত মনত থাকিব এনেকৈ ভলীবলত কিমান থাকে ছয়জন এইটো আমি লেতেৰে মনত ৰাখিব নোৱাৰিম ভলীবলত আমি মনত ৰাখি থৈ দিম ছয়জন প্লেয়াৰ থাকে ইফালে ছয়জন থাকে সিফালে ছয়জন থাকে এইটো আমি বেলেগকৈ মনত ৰাখি থৈ দিম আৰু ৱাটাৰ পল' ৱাটাৰ পলত থাকে কিমানজন সাতজন এইটো আমি মনত ৰাখি থৈ দিম আমি এতিয়া মনত ৰাখিবলগীয়া আছে মাত্ৰ দুটা ভলীবল আৰু ৱাটাৰ পলো বাকীখিনি আমি সুন্দৰকৈ স্পেলিং বা এনেকৈ ট্ৰিক্সৰ সহায়ত সুন্দৰকৈ মনত ৰাখিব পাৰিম মাত্ৰ লাষ্টৰ দুটা তোমালোকে মনত ৰাখি থৈ দিলেই হ'ল এনেকৈ বিভিন্ন বিষয়ত সুন্দৰকৈ ভিডিঅ'সমূহ পাই থাকিবলৈ তোমালোকে এই নলেজ থাৰ্টি ওৱান চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা